चंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, अपनी चाय से द्रुत संबाद, मैं जयंत माधव गोस्वामी। 22 জানুৱাৰীত মুকলি হ'ব বহু প্ৰত্যাশিত ৰাম মন্দিৰ। আনুষ্ঠানিক উদ্বোধনৰ বাবে সাজু ৰাম জন্মভূমি, ৰামলালা প্ৰতিষ্ঠাৰ বাবে সাজু হৈছে দেশবাসী, একেখন মঞ্চত সন্ত ভক্ত ন্যাসৰক্ষী ৰামায়ণী পণ্ডিত। ভক্তৰ সুবিধাৰ বাবে 19 জানুৱাৰীৰ পৰা ৰেল বিভাগৰ তৰফৰ পৰা হাজাৰৰো অধিক বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। ৰাম মন্দিৰ মুকলিৰ 100 দিনলৈকে চলাচল কৰিব বিশেষ ৰেল, ৰামলালাক প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত নেটৱৰ্ক 18ৰ বিশেষ অনুষ্ঠানৰ আয়োজন। পোহৰলৈ আহিছে ঢেকিয়াজুলিৰ শিশু নিৰ্যাতনকাৰীৰ পৰিচয়। শিশু নিৰ্যাতন চলোৱাজনৰ প্ৰকৃত নাম জিতেন খোডাল, লম্পতৰ ঘৰ জোৰাদিয়াৰ মাইলা আলিত হনুমান মন্দিৰৰ পূজাৰীৰ লগত গোপনে আছিল জিতেন। দাদুল শৰ্মা বুলি ভুৱা পৰিচয় দি পূজাৰীৰ লগত দীৰ্ঘদিন ধৰি আছিল লম্পত। দুটি শিশুক নিৰ্যাতন চলোৱা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে গ্ৰেপ্তাৰ হৈছিল লম্পত। মোবাইল চুৰিৰ সন্দেহত দুটি শিশুক বেয়াকৈ মাৰপিট কৰিছিল জিতেন খোডালে। নিশাই গ্ৰেপ্তাৰৰ কথা টুইটাৰে জনাইছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। উত্তৰ প্ৰদেশৰ বান্দা জিলাত নিয়োজিত হৈ থকা এগৰাকী মহিলা ন্যায়াধীশৰ এখন পত্ৰ জোকাৰিছে সমগ্ৰ দেশ। এগৰাকী জিলা বিচাৰপতিৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ আনিছে মহিলা ন্যায়াধীশগৰাকীয়ে। আনকি এলাহাবাদ উচ্চ ন্যায়ালয়ত অভিযোগ দিয়াৰ পাছতো গা লৰা নাছিল কোনো এটা পক্ষৰ। কাৰো পৰা ন্যায় নোপোৱাৰ পাছত ভুক্তভোগী মহিলা ন্যায়াধীশে ঘটনাৰ বিৱৰণী দি পত্ৰ লিখিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ। তাৰ পাছতে দেশজুৰি চৰ্চিত হ'ল মহিলা ন্যায়াধীশ। উত্তৰ প্ৰদেশৰ বান্দা জিলাত নিয়োজিত হৈ থকা ন্যায়াধীশগৰাকীৰ এই পত্ৰ ইতিমধ্যে ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আছু আৰু শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ। নাবালিকা ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰি মুকলি কৰি দিয়াৰ পিছতে অধিক উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। শিক্ষাৰ্থী আৰু আছুৰ প্ৰতিবাদী ৰেলীত বাধা মৰাণ আৰক্ষীৰ। আৰক্ষীৰ সৈতে আছু আৰু শিক্ষাৰ্থীসকলৰ হতাহতি। ঘটনাক লৈ বিদ্যালয়ৰ সন্মুখতে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। অসম চৰকাৰৰ কৃষি বিভাগৰ উদ্যোগত আজিৰে পৰা আৰম্ভ হৈছে অষ্টম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা 2023। তিনিদিনীয়া কাৰ্যসূচীৰে খানাপাৰাৰ অসম পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হৈছে এই মেলা। কৃষিমন্ত্ৰী অতুল বৰাকে ধৰি কেইবাজনো মন্ত্ৰীৰ উপস্থিতিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভ কৰে কৃষি মেলাৰ। ৰাজ্যৰ কৃষকসকলে উৎপাদিত বিভিন্ন ফচলৰ প্ৰদৰ্শনী আৰু বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে মেলাত। কৃষি সন্দৰ্ভত ভিন্ন বিষয়ত বিশেষজ্ঞসকলৰ সৈতে এই মেলাতে মত বিনিময় কৰিব কৃষকসকলে। বিটিআৰ চৰকাৰৰ তৃতীয় বৰ্ষপূৰ্তি। বিটিআৰৰ মুৰব্বী প্ৰমোদ বড়োৰ সংবাদমেল, হোটেল লিলিত প্ৰমোদ বড়োৰ সংবাদমেল, চৰকাৰক খতিয়ান দাঙি ধৰিলে প্ৰমোদ বড়োৱে। বোকাজানত পথ সুৰক্ষা সপ্তাহ কাৰ্যসূচীত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। যোৱা 19 নৱেম্বৰৰ পৰা আৰম্ভ কৰা বাইক ৰেলী শুকুৰবাৰে 3000 কিলোমিটাৰ বাট অতিক্ৰম কৰি বোকাজানত উপস্থিত হয়। ৰাইজক বাহন চলোৱাৰ ক্ষেত্ৰত সজাগ সাৱধান হ'বলৈ আহ্বান মন্ত্ৰীগৰাকীয়ে। বাইক চলোৱাৰ সময়ত হেলমেট পৰিধান কৰা, চাৰিচকীয়া বাহন চলোৱাৰ সময়ত সকলোকে ছিট বেল্ট পৰিধান কৰিবলৈ আহ্বান পৰিবহণ মন্ত্ৰী। উল্লেখযোগ্য যে বিগত বৰ্ষত অসমত সংঘটিত বিভিন্ন দুৰ্ঘটনাত 2954 গৰাকী লোকে মৃত্যুমুখত পৰিছে। বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিবলৈ যোৰহাটত উপস্থিত NIA দল। আৰক্ষীৰ সৈতে NIA চলাব বিস্ফোৰণৰ তদন্ত। সেনা ছাউনীত বৃহস্পতিবাৰৰ সন্ধিয়াৰ বিস্ফোৰণক লৈ এতিয়াও অব্যাহত ৰহস্য। যোৰহাটৰ লিচুবাৰীত থকা ভাৰতীয় সেনাৰ 41 ছাব এৰিয়া ৰূপে পৰিচিত মিলিটাৰী ষ্টেচনৰ চৌহদত সংঘটিত হৈছিল বোমা বিস্ফোৰণ। এই বিস্ফোৰণৰ শব্দ ৰেকৰ্ড হৈছিল কিছু নিলগত থকা অডিবল CCTV কেমেৰাত। বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি লৈছিল আলফা স্বাধীনে। তিনিচুকীয়া আৰু শিৱসাগৰৰ পাছত যোৰহাটত আলফা স্বাধীনৰ বোমা বিস্ফোৰণক লৈ সমগ্ৰ উজনি অসমত বিৰাজ কৰিছে আতংকৰ আলফা স্বাধীনৰ প্ৰত্যাহ্বান DGP জিপি সিঙৰ। বিজয় দিবস উপলক্ষে দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মৃতিসৌধত মাল্যাৰ্পণ। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, CDS জেনেৰেল মনোজ পাণ্ডে মাল্যাৰ্পণ কৰে। নৌসেনাৰ মুৰব্বী এডমিৰেল আৰ হৰি কুমাৰ আৰু IAFৰ ভাইচ চীফ এয়াৰ মাৰ্শাল অমৰপ্ৰীত সিঙে। ডিগবৈত ৰাষ্ট্ৰীয় ঘাইপথত কয়লাভৰ্তি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত। মাৰ্ঘেৰিটাৰ দিশৰ পৰা আহি থকা অৱস্থাত ডিগবৈ আৰ্মি কেম্পৰ সমীপতে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে কয়লাভৰ্তি ট্ৰাকখন। দুৰ্ঘটনাৰ পিছতে পলায়ন ট্ৰাকখনৰ চালক হেণ্ডিমেনক।
ডিমা হাসা স্বায়ত্তশাসিত পরিষদ নির্বাচনত 28খন আসনের বাবে প্রার্থিত্ব বিচারি আবেদন করলে 87গৰাকীয়ে অসম সরকারের শক্তি আর ক্রীড়া বিভাগের মন্ত্রী নন্দিতা গালুসাই 9 নম্বর মাইবং ইস্ট আর 20 নম্বর গুমজুম পরিষদীয় সমষ্টির বিজেপির টিকট বিচারিছে। বর্তমানের সিইএম দেবলাল গালুসা দ্বিতীয়বারের 19 নম্বর দেহাঙ্গী পরিষদীয় সমষ্টির বিচারিছে বিজেপির টিকট। ইফালে প্রাক্তন সিইএম নিরঞ্জন হোজাই 19 নম্বর ডিউংব্রা আর 19 নম্বর দেহাঙ্গীর বিজেপির প্রার্থিত্ব বিচারিছে। 17 নম্বর গরমপানী পরিষদীয় সমষ্টির সর্বাধিক 7গৰাকীয়ে বিজেপির টিকট বিচারি আবেদন পত্র জমা দিছে। আনহাতে খারদং আর জিনাম আসনত বিজেপির টিকটর জনপ্রিয়তা নাই, তারপর মাত্র এগারীক বিজেপির টিকট বিচারি আবেদন। মহারাষ্ট্রত রাজ্যিক বিধান পরিষদক লোকায়ুক্ত বিধেয়ক গৃহীত। মহারাষ্ট্র মুখ্যমন্ত্রী একনাথ সিন্ডে এই বিধেয়কক লৈ আন্না হাজারের সঙ্গে মিলিত হয়েছিল বার্তালাপত। লোকায়ুক্ত বিধেয়কত মুখ্যমন্ত্রী আর মন্ত্রী পরিষদ অন্তর্ভুক্ত হব। ইতিমধ্যে মহারাষ্ট্র বিধানসভায় পূর্বর অধিবেশনত বিধেয়কখন গৃহীত করেছে। অবৈধ কাঠ মিলর বিরুদ্ধে তামুলপুরত বন বিভাগ SSB আর আরক্ষীর যৌথ অভিযান। অভিযানত জব্দ দুটাক অবৈধ কাঠফলা মিল, জব্দ কাঠফলা মেশিন সহ বহু মূল্যবান গছর কুন্দা। তামুলপুরের কুমারিকাটা আঞ্চলিক বন বিভাগের নেতৃত্বত চলে এই অভিযান। জব্দকৃত মেশিনের সামগ্রী আর গছর কুন্দাসমূহের মূল্য আনুমানিক 6 লক্ষাধিক হব বলে জানিবলে দিছে বন বিভাগে। অস্তিত্বর সংকটত উত্তর গুয়াহাটির সমীপর কুরুয়াস্থিত দিহিং সত্র। আহোম রজা কন্দকেশ্বর সিংহর দিনতে প্রতিষ্ঠিত উপর কুরুয়ার দিহিং সত্র আজি নিশ্চিহ্ন প্রায়। বেদখলকারীর কবলত পড়া এই সত্রখন মাত্র দুবিঘা মাটিহে এটা আছেগৈ। সত্রখনের বহু সম্পত্তি চুরি হওয়ারও অভিযোগ। নুমলীগড়ের 39 নম্বর রাষ্ট্রীয় ঘাইপথের কাশর ঐতিহাসিক দেওপাহাড়ের দুজোপা বিশেষ গছ। এই বিশেষ গছ দুজোপাই বছর বছর ধরে আকর্ষণ করে আছে ঘাইপথে অহা যাওয়া করা লোকসকলের দেওপাহাড় চাবলে অহা লোকসকল। 39 নম্বর রাষ্ট্রীয় ঘাইপথের কাশতে থাকা এই গছ দুজোপা সরিয়হ ফুলার সময় বাঁহ লি জাক জাক মোয়ে। সেই দৃশ্যই আকর্ষিত করে সকলকে। এইবারও দেওপাহাড়লে অহা পর্যটকর আকর্ষণের কেন্দ্রবিন্দু এই গছ দুজোপা। রঙিয়ার হরদত্ত বীরদত্ত ভবনত রাজ্যিক পঞ্চায়েত আর গ্রামোন্নয়ন প্রতিষ্ঠান সম্প্রসারণ কেন্দ্র শরাইঘাটের ফালের প্রশিক্ষণ শিবিরের আয়োজন। দুদিনিয়াক অনুষ্ঠিত এই শিবিরত গাঁও পঞ্চায়েত উন্নয়ন পরিকল্পনা সম্পর্কে মহিলাসল প্রশিক্ষণ প্রদান। প্রশিক্ষণ অনুষ্ঠানত রঙিয়ার 15খন পঞ্চায়েতর প্রায় সহস্রাধিক মহিলায় অংশগ্রহণ করে। প্রশিক্ষণ শিবিরের প্রথম দিনাখন পঞ্চায়েত আর গ্রামোন্নয়ন প্রতিষ্ঠানের প্রবক্তা ডেজি দাস কুলজিৎ রাজবংশীয় মহিলাসল প্রশিক্ষণ দিয়ার উপরও মত বিনিময় করে। আজুর শঙ্কর আজান পায়োনিয়ার শিক্ষা সদনের উদ্যোগত প্রতি বছরে প্রদান করা হব শঙ্কর আজান শিক্ষা বঁটা। প্রয়াত মমত আলীর স্মরণত প্রতি বছরে প্রদান করবলিয়া এই বঁটা প্রদান অনুষ্ঠানের শুভারম্ভণি করা হয় বরম্বই শঙ্কর আজান সিনিয়র সেকেন্ডারি স্কুল প্রাঙ্গণত। এইবার বরিগুক হাজু উচ্চতর মাধ্যমিক বিদ্যালয়ের মেট্রিকত সুখ্যাতিরে উত্তীর্ণ হওয়া ঋতুমণি কলিতাক শঙ্কর আজান শিক্ষা বঁটা প্রদান। আনহাতে এই অনুষ্ঠানতে বরম্বই শঙ্কর আজান পায়োনিয়ার একাডেমি কৃতি শিক্ষার্থী ভৃতিক কলিতাক শঙ্কর আজানে প্রেরণা শিক্ষা বঁটা প্রদান করে। নগাঁও কন্দলী পথারত বিগত এটা মাহ ধরে অসুস্থ হয়ে থাকা একটা বন্যহস্তিক সুস্থ করবলে বন বিভাগের সমান্তরালভাবে উঠি পড়ি লাগিছে রাইজ। রাইজে দৈনিক হাতিটুক যোগান ধরেছে খাদ্য। খাদ্যর বাবে এমাহ পূর্বে বনাঞ্চলের জনাঞ্চলত প্রবেশ করেছিল হাতিটুক। বাঁভরীত আঘাত পাওয়া হাতিটুক রাইজে যোগান ধরেছে কলগছ। বন বিভাগেও আঘাতপ্রাপ্ত হাতিটুক আগবাইছে চিকিৎসা। রাজ্যত সততে দেখবলে পাওয়া হাতি মানুষের সংঘাতের বিপরীতে দেখবলে পাওয়া হল হাতি মানুষের বন্ধুত্বর এই ছবিখন। হুজাইত গান্ধী ময়দান বজারত তীব্র উত্তেজনা। এজন যুবকক চুরের সন্দেহত রাইজে করায়ত্ত করে সোধালে উত্তম মধ্যম। যুবকজন ডঙ্কি গাঁওয়ের রফিক উদ্দিন বলে জানিপরা হয়েছে। রেল স্টেশনের রেল যাত্রীর মোবাইল কাঢ়ি পলায়ন করা অবস্থা রাইজে খেদি খেদি করায়ত্ত করে যুবকজনক। বাদুংডুপা কলাকেন্দ্রত অনুষ্ঠিত হয়েছে চতুর্দশ আন্ডার দ্য সাল ট্রি 2023 আন্তঃরাষ্ট্রীয় নাট সমারোহ। 15 ডিসেম্বরের আরম্ভ হওয়া এই নাট সমারোহ 17 ডিসেম্বর চলিব। এই নাট সমারোহত দেশের বিভিন্ন প্রান্ত নাট্যগোষ্ঠীর নাট্য দলে নাট প্রদর্শন করব। বাদুংডুপা কলাকেন্দ্রর সালনীর তলত অনুষ্ঠিত এই নাট সমারোহের উদ্বোধনী অনুষ্ঠানত প্রয়াত শুক্রাচার্য রাভার পরিচালিত রাভা ভাষার নাট মাদায়া মুসি মঞ্চস্থ করা হয়। কৃত্রিমতাক পরিহার করে প্রাকৃতিক পরিবেশের মাজত সালনীবাড়ির মাজত মুকলি মঞ্চত অনুষ্ঠিত নাট সমারোহত ব্যবহার হওয়া নাই কোনো লাইট মাইক্রোফোন অথবা বৈদ্যুতিক সা সরঞ্জাম।
বাদুংডুপ্পাৰ নাট্য সমাৰোহত চুবুৰীয়া দেশ বাংলাদেশৰ লগতে ত্ৰিপুৰা, ভূপাল আৰু পশ্চিমবংগকে ধৰি দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিশিষ্ট অভিনেতা, পৰিচালক, শিল্পী, কলাকুশলীয়ে সমাৰোহস্থলীত ভৰি পৰিছে। থলুৱা বাদ্যযন্ত্ৰ ব্যৱহাৰ কৰি মঞ্চস্থ হোৱা ব্যতিক্ৰমী নাট সমাৰোহে আপ্লুত কৰিছে প্ৰতিগৰাকী দৰ্শক তথা নাট্যপ্ৰেমীক। ৰঙাগড়া গাঁও পঞ্চায়তত দুৰ্নীতিৰ অভিযোগ। 2021 আৰু 2022 বৰ্ষৰ আঁচনিৰ নামত দুৰ্নীতি কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ৰঙাগড়া গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্যৰ লগতে অভিযন্তা, সভানেত্ৰী আৰু গ্ৰাম সেৱকৰ বিৰুদ্ধে কাম নকৰাকৈ আঁচনিৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ। চকীটোপ ফুটবল খেলপথাৰৰ নামত আবণ্টন হোৱা প্ৰায় 8,20,000 টকাৰ কামত 10 গাড়ী মাটি পেলাই 3,00,000 টকাৰ অধিক ধন আত্মসাত কৰাৰ অভিযোগ। বিভিন্ন সময়ত এই পঞ্চায়তৰ কাম কাজক লৈ হৈ থকা দুৰ্নীতিৰ বিৰুদ্ধে সংবাদ মাধ্যমত বাতৰি প্ৰচাৰ হোৱাৰ পাছতো খণ্ড উন্নয়ন বিষয়াজনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভিত হৈছে ৰাইজ। হাঁহ কুকুৰা ছাগলী পালনেৰে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে হাজোৰ এগৰাকী মহিলাই। সামাজিকভাৱে বিভিন্ন ক্ষেত্ৰতো ব্যস্ত থাকিও হাজোৰ উখুৰা গাঁৱৰ অনিতা দাস নামৰ এগৰাকী মহিলাই বছৰি উপাৰ্জন কৰিবলৈ সক্ষম হৈছে 2,00,000 টকা। ইনকিউবেটৰ পদ্ধতিৰে কুকুৰাৰ কণীৰ পোৱালি জগোৱাৰ সুবিধা কৰি লৈছে অনিতা দাসে। ইটোৰ পিছত সিটো বিতৰ্কৰ লগ এৰা নাই দৰঙৰ ধূলা আৰক্ষী থানাত। এইবাৰ ধূলা আৰক্ষীয়ে জব্দ কৰা 28টাকৈ গৰু অন্তৰ্ধান হৈছে। ধূলা আৰক্ষীয়ে জব্দ কৰা 28টাকৈ গৰু বিচাৰি হাবাথুৰি খাইছে গৰু ব্যৱসায়ীয়ে। ঘটনাক লৈ ৰহস্যজনক স্থিতিত ধূলা আৰক্ষী। বিগত 21 নৱেম্বৰৰ নিশাত ধূলা আৰক্ষী থানাই জব্দ কৰিছিল এখন ট্ৰাকসহ 28টাকৈ গৰু। ধূলা আৰক্ষীয়ে নিজৰ জিম্মাত লৈছিল ট্ৰাকসহ 28টা গোধন। ৰঙামাটিৰ এটি গোশালাত গৰু ৰখাৰ দায়িত্ব দিছিল ধূলা আৰক্ষীয়ে। এতিয়া গোশালাত গৰুকেইটা বিচাৰি নাপাই বিপদত পৰিছে গৰু ব্যৱসায়ীসকল। কাজিৰঙাৰ বুঢ়া পাহাৰত তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু দুষ্প্ৰাপ্য টুপিমুৰীয়া বান্দৰ। এনিমেল কৰিডৰতে তীব্ৰবেগী বাহনৰ খুন্দাত নিহত দুষ্প্ৰাপ্য টুপিমুৰীয়া বান্দৰটো মৃত টুপিমুৰীয়া বান্দৰটো বুঢ়া পাহাৰ বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ লৈ যোৱা হয়। উল্লেখযোগ্য যে কাজিৰঙাৰ ৰাজপথত যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰিবলৈ সংস্থাপন কৰা ছেন্সৰ কেমেৰাসমূহ দীৰ্ঘদিন ধৰি বিকল হৈ আছে। ফলত কাজিৰঙাৰ ৰাজপথত তীব্ৰবেগী বাহনৰ খুন্দাত বহু বন্যপ্ৰাণীৰ মৃত্যু হৈছে যদিও কাণসাৰ নাই বন বিভাগৰ। APSC নিযুক্তি কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়াক লৈ অসন্তুষ্ট শিৱসাগৰৰ বিধায়ক অখিল গগৈ। বিপ্লৱ কুমাৰ শৰ্মা আয়োগে APSCৰ সেই পৰীক্ষাটোৱে নাকচ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছিল কিন্তু চৰকাৰে তাকে নকৰি আকৌ কি SIT গঠন কৰিব লাগে বুলি প্ৰশ্ন অখিল গগৈ। 2013-14 APSC পৰীক্ষা সম্পূৰ্ণ 2 নম্বৰী পৰীক্ষা আছিল বুলি মন্তব্য অখিল গগৈ। গতিকে সেই পৰীক্ষা সম্পূৰ্ণ বাতিল কৰি যিবিলাকে চাকৰি পাইছিল আৰু যিবিলাকে চাকৰি দিছিল সকলোকে জেলত পঠিয়াব লাগে বুলি দাবী কৰিলে বিধায়কগৰাকী। এসময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেই APSC নিযুক্তি কেলেংকাৰীটোত অভিযুক্ত হোৱাৰ কাৰণে এছামক বচাবৰ বাবে নতুন নতুন বুদ্ধি উলিয়াই থকা বুলিও বিস্ফোৰক অভিযোগ অখিল গগৈ। নিশা কলিয়াবৰৰ দেওচুৰত দপ দপাই জ্বলিল এখন কণ্টেইনাৰ। কথম্পি প্ৰাণ ৰক্ষা পৰে চালক হেণ্ডিমেনৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে জ্বলি উঠিল কণ্টেইনাৰখন। বেটাৰী ব্লাষ্ট হোৱাৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত। ধৰ্ষণৰ গোচৰত বিজেপি বিধায়ক ৰাম দুলাৰ গণ্ডৰ 25 বছৰ কাৰাদণ্ড। 2014 চনৰ ধৰ্ষণৰ গোচৰত শাস্তি ঘোষণা। এগৰাকী 15 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিছিল বিধায়কজনে। উত্তৰ প্ৰদেশৰ সোনভদ্ৰ জিলা আদালতৰ ৰায়দান। উত্তৰ প্ৰদেশৰ দুধি সমষ্টিৰ বিধায়ক ৰাম দুলাৰ গণ্ড 25 বছৰৰ কঠোৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰাৰ লগতে ৰাজ্যিক বিধানসভাৰ বিধায়কৰ পদ খাৰিজ। ৰাম দুলাৰ গণ্ডৰ ধৰ্ষণৰ বলি হোৱা কিশোৰীগৰাকী পুনৰ বাসনত ব্যৱহাৰ কৰিবলৈ দুধি সমষ্টিৰ বিধায়কগৰাকীক 10,00,000 টকাৰো জৰিমনা। তিনিচুকীয়া, শিৱসাগৰ আৰু যোৰহাটত ধাৰাবাহিক বোমা বিস্ফোৰণৰ ফলত আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙক চেলেঞ্জ। আলফা স্বাধীনৰ সংবাদ মাধ্যমলৈ কেপ্টেইন ৰুমেল অসম স্বাক্ষৰিত পত্ৰ প্ৰেৰণ কৰি জিপি সিঙক প্ৰত্যাহ্বান জনালে আলফা স্বাধীনে। কা আন্দোলনত ভাগ নলয় ৰবি শৰ্মাই কিন্তু কা বিৰোধিতা সদায় কৰি যাব অভিনেতাগৰাকী। আন্দোলন কৰাটো মোৰ কাম নহয়, মোৰ দায়িত্ব প্ৰতিবাদ কৰা। মই নিজৰ মতেৰে প্ৰতিবাদ কৰি যাম বুলি জনালে অভিনেতা ৰবি শৰ্মাই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলি বনাঞ্চলৰ সমীপৰ লালুং চাপৰিত বাঘৰ আতংক। দিনতে ঢেকীয়াপতীয়া বাঘে নিধন কৰিলে গোহালিৰ গৰু। বিগত এটা পষেক ধৰি বাঘৰ আতংকত ভীতিগ্ৰস্ত বোকাখাত ধনশিলিমুখৰ ধানবাৰী বামুনী গাঁও লালুং চাপৰিৰ কৃষিজীৱী ৰাইজ।
ব্ৰহ্মপুত্ৰৰ পাৰৰ গৰু খুঁটিসমূহত বাঘে নিতৌ চলাইছে উপদ্ৰৱ। এতিয়ালৈকে প্ৰায় দহৰ পৰা বাৰটা গৰু নিধন কৰিছে বাঘে। ত্ৰস্তমান কৃষকে বাঘ খেদিবলৈ বাৰম্বাৰ কাজিৰঙাৰ বন বিভাগক খবৰ দিছে যদিও গুৰুত্ব নিদিয়াৰ অভিযোগ। সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হোৱা মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যই জামিন পোৱাৰ পাছতে ৰিজাৰ্ভ ক্লজ মৰাণহাট থানাৰ অচিত দুলাল গগৈক স্কুল চলি থাকোঁতে শ্ৰেণীকোঠাতে সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যই। মৰাণহাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দুলাল গগৈয়ে প্ৰয়োজনীয় তথ্য পাতি আদালতত জমা নিদিয়াৰ বাবে লম্পত চিৰঞ্জিত ভট্টাচাৰ্যক জামিন পোৱাৰ অভিযোগ আনিছিল বহু লোকে। শিক্ষা বিভাগে চাকৰিৰ পৰা নিলম্বন কৰিলে মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্য। নিশা কলিয়াবৰৰ দেওচুৰত দপদপাই জ্বলিল এখন কণ্টেইনাৰ। কথমপি প্ৰাণ ৰক্ষা পৰে চালক হেণ্ডিমেনৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে জ্বলি উঠে কণ্টেইনাৰখন। দিছপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ। ক্ৰাইম ব্ৰাঞ্চৰ জালত লাট মণ্ডল আৰু অধিবক্তা। ভূমি কেলেংকাৰীত আৰক্ষীয়ে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে 24 অভিযুক্ত। ধুবুৰীত দুৰ্বৃত্তৰ গুলীত আহত মহিলা এখন চাহ দোকানলৈ লক্ষ্য কৰি গুলীচালনা। দুৰ্বৃত্তৰ ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি আতংক অব্যাহত। আৰক্ষীৰ তদন্ত। জানুৱাৰীত আলোচনাপন্থী আলফাৰে সম্পন্ন হ'ব চৰকাৰৰ চুক্তি। নতুন দিল্লীত ঘোষণা মুখ্যমন্ত্ৰীৰ। চুক্তিৰ পাছত আৰম্ভ হ'ব আলফা স্বাধীনক আলোচনালৈ অনাৰ প্ৰক্ৰিয়া। চাকৰিৰ বজাৰ পাতি আৰক্ষীৰ জালত বিজেপিৰ নেতা। ধৃত বিজেপি নেতাজন শামসুল হুছেইন ওরফে রাজা। বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক শামসুল। লখিমপুৰ আৰক্ষীয়ে আটক কৰে শামসুল হুছেইনক। চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ নামত পাতিছিল বজাৰ। পোহৰলৈ ADC সুকন্যা বৰাৰ ন ন তথ্য। মাতৃক মানসিক ৰোগী সজাই হস্তগত কৰিছিল পৈতৃক সম্পত্তি। ঘৰৰ পৰা ভাতৃকো উলিয়াই দিছিল কলংকিত সুকন্যাই। গুৱাহাটী কামৰূপৰ লগতে মৰিগাঁওতো আছে বিশাল মাটি সম্পত্তি। সম্পত্তিৰ লোভত মাতৃকো সজাইছিল মানসিক ৰোগী। মাতৃক মানসিক ৰোগী সজাই হস্তগত কৰিছিল পৈতৃক সম্পত্তি। সুকন্যাই নলবাৰীৰ এখন মানসিক চিকিৎসালয়ত ৰাখিছিল মাতৃক। পিছত ঘৰৰ পৰা ভাতৃকো উলিয়াই দিছিল কলংকিত সুকন্যাই। বিভিন্ন প্ৰকাৰে সুকন্যাই নিজৰ নামত হস্তগত কৰিছিল মাটি সম্পত্তি। মৰিগাঁওত সুকন্যাৰ আছে 17 বিঘা 2 লেচা ভূমি। গুৱাহাটীৰ হাতীগাঁও দক্ষিণ শৰণীয়া জয়ানগৰ কাহিলীপাৰাত আছে সুকন্যাৰ মাটি সম্পত্তি। কাৰ্বি আংলঙত থকা সময়তো দুৰ্নীতি কৰিছিল সুকন্যাই। বৰ্তমানেও আৰক্ষীয়ে পোৱা নাই সুকন্যাৰ পাছপৰ্ট। CM ভিজিলেন্সে তথ্য বিচাৰি পত্ৰ লিখিছে পাছপৰ্ট অফিচলৈ। অৱসৰ বিনোদনৰ নামত ব্যয় কৰিছিল বৃহৎ ধন। কেইবাবাৰো বিদেশ ভ্ৰমণ কৰিছিল সুকন্যাই। মৰাণত জুনিয়ৰ কলেজত 9mm পিষ্টলৰ গুলী উদ্ধাৰ। বৃহস্পতিবাৰে কাৰ্যালয়ৰ কাষত পৰি থকা অৱস্থাত ঠিকাদাৰে প্ৰত্যক্ষ কৰে গুলীটো। ইয়াৰ পাছতে মহাবিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা মৰাণ আৰক্ষীক অৱগত কৰাত আৰক্ষীয়ে উদ্ধাৰ কৰে গুলীটো। তিনিচুকীয়াত হস্তনিৰ্মিত বিস্ফোৰক উদ্ধাৰ। এটা বেগত উদ্ধাৰ বিস্ফোৰক সামগ্ৰী। হিজুগুৰি লংকেশ্বৰ গোহাঁই নগৰত উদ্ধাৰ বিস্ফোৰক। ঘটনাস্থলীত তিনিচুকীয়া আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰে। সেয়া গ্ৰেনেডজাতীয় সামগ্ৰী বুলি তথ্য প্ৰকাশ। কিংবদন্তী হ'ল ভাৰতীয় ক্ৰিকেট দলৰ জাৰ্চি নম্বৰ 7 মহেন্দ্ৰ সিং ধোনীক BCCIৰ বিশেষ সন্মান। আৰু কোনো ক্ৰিকেটাৰৰ পিঠিত দেখা নাযাব জাৰ্চি নম্বৰ 7। 7 নম্বৰ জাৰ্চিলৈ এই সন্মানৰ কথা BCCIৰ আনুষ্ঠানিকভাৱে ঘোষণা। এইবাৰো IPLত ধোনীয়ে নেতৃত্ব দিব চেন্নাই ছুপাৰ কিংছক। IPLতো ধোনীৰ পিঠিত দেখা যায় জাৰ্চি নম্বৰ 7। ধোনীয়ে IPL খেলি থকাৰ সময়তে BCCIৰ সন্মান। এক কথাত জীৱন্ত কিংবদন্তী হ'ল মহেন্দ্ৰ সিং ধোনী। অসমমালা আঁচনিৰ ভূমি অধিগ্ৰহণৰ ক্ষতিপূৰণ প্ৰদানৰ নামত ধেমাজিত ব্যাপক দুৰ্নীতি। ঢকুৱাখনাৰ পৰা মাছখোৱা হৈ ধেমাজিৰ তেলিজানলৈ পথৰ মাটি অধিগ্ৰহণৰ ক্ষতিপূৰণৰ ধন আত্মসাত। আটক PWDৰ সহকাৰী কাৰ্যবাহী অভিযন্তা সুনীল দলে আৰু লব সোণোৱাল। এই বৃহৎ কেলেংকাৰী সন্দৰ্ভত মাছখোৱাৰ মিন্তুৰাজ কামান আৰু চিন্তু শইকীয়া নামৰ দুজন অভিযোগকাৰীয়ে দাখিল কৰিছিল এজাহাৰ। অভিযোগ অনুসৰি বাঁহৰ ঘৰক RCC ঘৰ, এমহলীয়া ঘৰক দুমহলীয়া ঘৰ দেখুৱাই ক্ষতিপূৰণ ভুৱাকৈ মুকলি কৰা হৈছে। বিজনীৰ 1 নম্বৰ সোণাই খোলাত গাঞ্জা জব্দ। SSB আৰু আৰক্ষীৰ যৌথ অভিযানত জব্দ প্ৰায় 16 কিলোগ্ৰাম গাঞ্জা। এখন স্কুটিত গাঞ্জাখিনি সৰবৰাহৰ চেষ্টা। SSBৰ টহলদাৰী দলক দেখি স্কুটি এৰি পলায়ন গাঞ্জা সৰবৰাহকাৰী। সুকীয়া সূত্ৰধৰ উন্নয়ন পৰিষদ গঠনৰ দাবীত উত্তাল কোকৰাঝাৰ। সদৌ BTRৰ সূত্ৰধৰ যুৱ ছাত্ৰ সন্থা আৰু যুৱ সন্মিলনী যৌথ প্ৰতিবাদী অৱস্থান ধৰ্ণা কাৰ্যসূচী। কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ খেলপথাৰত প্ৰতিবাদী কাৰ্যসূচী। দুপৰীয়া 12 বজাৰ পৰা আবেলি 2 বজালৈ ৰূপায়ণ কৰা হয় প্ৰতিবাদী কাৰ্যসূচী। লোকসভা নিৰ্বাচনৰ পূৰ্বেই সুকীয়া সূত্ৰধৰ উন্নয়ন পৰিষদ গঠনৰ দাবী। অন্যথা লোকসভা নিৰ্বাচনত সূত্ৰধৰৰ ৰাইজে উচিত প্ৰত্যুত্তৰ দিব বুলি সকীয়াই দিলে চৰকাৰক।
বৃহস্পতিবারের দিন উদ্ধার হওয়া বাঘ দুটার শেষকৃত্য সম্পন্ন। মহানগরীর মানপাড়া শ্মশানত দাহ করা হয় নাহর ফুটুকি বাঘ দুটা। এটা নাহর ফুটুকি গাহরির বি খুবাই হত্যা করা হয়েছিল আর আনটো নাহর ফুটুকিক মরিয়াই মরিয়াই হত্যা করা হয়েছিল। জালুকবাড়ীস্থিত আয়ুর্বেদিক মহাবিদ্যালয় মহারজত জয়ন্তীর সামরণী অনুষ্ঠানের প্রস্তুতি সংবাদ মেলযোগে সদরি করলে আয়ুর্বেদিক মহাবিদ্যালয় কর্তৃপক্ষ মহারজত জয়ন্তীর সামরণী অনুষ্ঠান অহা 18, 19 আর 20 ডিসেম্বর বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত করা হব। 75 বছর গড়কা উপলক্ষে পুরনি সতীর্থর দ্বারা 75 পতাকা উত্তোলন করা হব আর শহীদ বেদীত শ্রদ্ধাঞ্জলি জানা হব। 20 ডিসেম্বর মহারজ জয়ন্তীর সামরণী অনুষ্ঠানত কণ্ঠশিল্পী শঙ্কুরাজ কোঁয়র আর আশ্চর্য বরপাত্র গীত পরিবেশন করব। জাগিরোদর দাবরঘাটত তিওয়া জনগোষ্ঠীর মাই পাঠালা উৎসব উদযাপন। পরম্পরা অনুযায়ী লোকবাদ্য খ্রামর তালে তালে নৃত্য গীত করে গাঁওবাসী লাঠিরে কোবাই কোবাই মারে ধানর মরণা। সম্প্রতি যান্ত্রিকতার যুগত মেশিনেরে মরণা মরার পরিবর্তে এনেদরে হাতাম পুরুষিয়া পরম্পরাক জিয়াই রাখবলে সক্ষম হয়েছে গাঁওবাসী। রহার 12 পূজিয়াত 31 জানুয়ারি আর 1, 2 আর 3 ফেব্রুয়ারি অনুষ্ঠিত হব অসম সাহিত্য সভার একাদশ বিশেষ বার্ষিক অধিবেশন। 12 পূজিয়া পাঁচু রজা সমন্বয় ক্ষেত্রত 12 পূজিয়া শতদল শাখা সাহিত্য সভার উদ্যোগত অনুষ্ঠিত হবলগিয়া এই অধিবেশনখনির শুক্রবারে লাইভ খুঁটা স্থাপন। পশ্চিম কার্বি আংলঙত জাকরপরা বিচ্ছিন্ন একটা হাতি পোয়ালি জেংখা অঞ্চলের জনাঞ্চলত মুক্ত বিচরণ করে আছে। হাতি পোয়ালিটে পোয়ালিটক বনাঞ্চল নিবলে বন বিভাগে ব্যবস্থা নোলার অভিযোগ তুলি আতঙ্কিত রাইজে উজাড়িছে ক্ষোভ। দুধনৈ ট্রেলর খুন্দাত নিহত এজন রেলপথর দাঁতিত উদ্ধার হয় যুবকজনের ছিন্ন মুন্ড সহ মৃতদেহ। নিহত যুবকজন কারিপাড়া সারারপাড়ার শাহিন মন্ডল। ঘটনাস্থলে দুধনৈ আরক্ষী উপস্থিত। যোরাবাটর পথ দুর্ঘটনাত আহত 3 ছাত্র আহত 3 জন ডনবস্কো ইনস্টিটিউটের ছাত্র। পুনৰ জনাইছো আহত 3 জন ডনবস্কো ইউনিভার্সিটির ছাত্র। আহত 2 জনের অবস্থা সংকটজনক। রয়ে থাকা ট্রাকত খুন্দা রয়্যাল এনফিল্ড বাইকর। যোরাবাটর উড়ন সেতুর উপর ভয়ঙ্কর দুর্ঘটনা। অবসরপ্রাপ্ত কার্যবাহী অভিযন্তা সামেদ আলীর অভিযান ঘরত অভিযান। পুয়ারেপরা গান্ধীবস্তির ঘরত সিএম ভিজিলেন্সর অভিযান। আই বহির্ভূত সম্পত্তির বিরুদ্ধে অভিযান। গুয়াহাটির 4 ঠাইত আছে সামেদ আলীর বিশাল সম্পত্তি। সুকন্যা বরার পিছত সামেদ আলীর ঘরত তালাচী চলায় মুখ্যমন্ত্রীর দুর্নীতি নিবারক শাখায়। মূল অভিযুক্তর মূল বাসগৃহ কাষতে একটা ফ্ল্যাট আছে সামেদ আলীর। 2022 অবসর গ্রহণের পাছত সরু মটরিয়াত নির্মাণ করেছে একটা অট্টালিকা। অভিযানত বহু ভূমির নথিপত্র পাইছে সিএম ভিজিলেন্সর দলে। সামেদ আলীর সরু মটরিয়া জোনালীত আছে বিশাল পরিমাণের মাটি সম্পত্তি। করিমগঞ্জর দীর্ঘ সময় ধরে চাকরি করেছিল সামেদ আলীয়ে। 2022 বর্ষত করিমগঞ্জের অবসর লৈছিল অভিযন্তাগুলো। করিমগঞ্জত কাম করে থাকতে নামে বেনামে ঘটিছিল সম্পত্তি। মানকাসর রাজচক্র বিষয়ের কার্যালয়ের উচ্চবর্গর সহায়ক আখেরুজ্জামানক নিলম্বন। আখেরুজ্জামানের বিরুদ্ধে উচ্চ পর্যায়ের তদন্তর দাবি দল সংগঠনের। মাটির কাম কাজের নামত উৎকোচ লওয়ার বাতরি নিউজ18 সম্প্রচার হওয়ার পিছতেই নিলম্বন। দক্ষিণ শালমারা মানকাসর জেলা আয়ুক্ত নিলম্বন করিলে ঘোষখোর আখেরুজ্জামানক। 2005-06 চনত চাকরির জালিয়াতি করে নিলম্বিত হয়েছিল আখেরুজ্জামান। সংসদ ভবন কাণ্ডর প্রভাব পড়েছে অসমত। সংসদ ভবন কাণ্ডর পিছতে অসমত তৎপর আরক্ষী প্রশাসন। অসম বিধানসভা চৌহদর প্রবেশ দ্বারত কঠোর তালাচী। জনতা ভবনত প্রবেশ পথত সষ্টম নিরাপত্তারক্ষী। প্রবেশ পথত তন্ন তন্নকৈ তালাচী আরক্ষীর। মহানগরীর হাতিগাঁও থানার পলাল আসামী। হাতত হ্যান্ডকাফ সহ থানার পলাল আসামী। ঘটনা কেন্দ্র করে হাতিগাঁও থানার তীব্র উত্তেজনা। পলাতক আসামীক বিচারি অভিযান চলাইছে আরক্ষী। শৌচাগারলে নিয়ার সময়তে আরক্ষীর বেহু ফালি পলাল আসামী। মরিগাঁও দুর্নীতি নিবারকর অভিযানত আটক এজন কনিষ্ঠ অভিযন্তাক। ঠিকাদারের সঙ্গে ধনের লেনদেনের সময়তে আটক। আটক করা জনস্বাস্থ্য কারিকরী বিভাগের কনিষ্ঠ অভিযন্তাজন নবজ্যোতি তামুলী। নবজ্যোতি তামুলীক সোধা পোছাত দুর্নীতি নিবারকর। মরিগাঁওর সুপার মার্কেটের সম্মুখেরপরা আটক করে কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক। অভিযন্তার অভিযানের সময় ধন লৈ পলায়ন করে রহস্যজনক এগারী মহিলায় আরক্ষী মহিলাগুলি গ্রেপ্তার করেছে। আনহাতে অভিযোগকারী আত্মগোপন করা বিবুধিত পড়ে দুর্নীতি নিবারক শাখা। মরিগাঁওত উৎকোচ কাণ্ডত জড়িত মহিলাক অবশেষত গ্রেপ্তার। গ্রেপ্তার অনুপমা দেবী নামের মহিলাগুলি নিশা আরক্ষী গ্রেপ্তার করে মহিলাগুলি। ইফালে গ্রেপ্তার করা অভিযন্তা নবজ্যোতি তামুলীর ঘরের 2 লাখ টাকা উদ্ধার। ঠিকাদারের সঙ্গে ধনের লেনদেনের সময়তে অভিযান চলাইছিল দুর্নীতি নিবারক শাখায়। সেই সময়ত কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীর সঙ্গে উপস্থিত আছিল অনুপমা দেবী।
ডিগবৈত আৰক্ষীৰ বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টাত দুৰ্বৃত্তৰ পলাতক দুৰ্বৃত্তৰ বাহনলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা ৰফিকুল আলী নামৰ এটা দুৰ্বৃত্তক আটক ভিডিপিৰ তালাচীৰ সময়তে গৰুভৰ্তি বাহনৰ পৰা ধন দাবী কৰিছিল তিনিজনীয়া দুৰ্বৃত্তৰ দলে বৰডুমচাৰ পৰা ডিগবৈ অভিমুখী এখন গৰুভৰ্তি বাহন ৰখাই চোকাষ্ট্ৰেৰে আক্ৰমণ কৰিছিল দুৰ্বৃত্তই এই ঘটনাত আহত হৈছে বাহনখনৰ চালক আৰু হেণ্ডিমেন ইফালে গৰুভৰ্তি বাহনখনৰ চালক হেণ্ডিমেনক আক্ৰমণ কৰি প্ৰায় লক্ষাধিক টকা লুটি নিলে কিছু সময়ৰ পাছতে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীৰ দুৰ্বৃত্তলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰে তিয়কৰ বাম কুকুৰা চোৱাটো দুৰ্বৃত্তৰ গুলীচালনা শূন্যলৈ গুলী ফুটাই পলায়ন কৰিলে বাইক আৰোহীৰ দুৰ্বৃত্ত পৰিভ্ৰমী পক্ষীৰ কলৰৱত মুখৰিত হৈ পৰিল কাজিৰঙাৰ আকাশ জলাশয় বিলসমূহত দেখিবলৈ পোৱা হৈছে দেশ বিদেশৰ পৰিভ্ৰমী পক্ষী বিশ্ব স্মৃতি দিৱসৰ লগত সংগতি ৰাখি ডিব্ৰুগড়ত পৰিবহণ বিভাগৰ সজাগতা দিৱস ডিব্ৰুগড়ৰ পৰা উলিওৱা হয় বাইক ৰেলী দেৰগাঁৱত উপস্থিত হয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু ডিচেম্বৰ মাহৰ আৰম্ভণিৰে পৰা কাজিৰঙাত বৃদ্ধি পাইছে বিদেশী পৰ্যটকৰ সংখ্যা অসমৰ জনজীৱনৰ প্ৰতি মহাচ্ছন্ন ফ্ৰান্সৰ এজন পৰ্যটক এতিয়ালৈকে 10 বাৰ অসমলৈ আহিছে মিচেল নামৰ বিদেশী পৰ্যটকজন প্ৰায় 10 মাহৰ পিছত পুনৰ অসমলৈ আহিছে পৰ্যটকজন আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কিছু শর্ত